কয় এঞ্জেলা, এতিয়া যেন মাছৰ বজাৰলৈ পৰ্যবেক্ষিত হৈছে ৰাজ্যৰ শিক্ষা ব্যৱস্থা। ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানৰ এগৰাকী শিক্ষকে এইবাৰ উদঙাইছে শিক্ষা বিভাগৰ ফুপুলা স্বৰূপটো। হোৱাটছআপ গুগল পেৰ জৰিয়তে চলিছিল মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ প্ৰশ্ন কাকতৰ দৰদাম। যোৰহাটৰ এটা চক্ৰ এই ক্ষেত্ৰত জড়িত হৈ আছে বুলি ব্যক্তিগত শিক্ষকগৰাকীয়ে উল্লেখ কৰিছে আৰু শিক্ষকগৰাকী মোৰ লগত উপস্থিত আছে। মই ফোনযোগে তেওঁক ND24ৰ লগত সংযোগ কৰাই দিব বিচাৰিছোঁ। হয় নিশ্চয়, আমি তেওঁৰ সৈতে কিছু কথা পাতিব বিচাৰিম। হয় হয়, আমি আপোনাক স্বাগতম জনাইছোঁ। আমি কথা যিহেতু এই সন্দৰ্ভত পাতি আছোঁ, এই বিষয়টো আমি ইতিমধ্যে আমাৰ দৰ্শকসকলক জনাইছোঁ। আমি আপোনাৰ জৰিয়তে জানিব বিচাৰিম কেনেধৰণে আচলতে এই সমগ্ৰ ঘটনাৰ তথ্য আপুনি লাভ কৰিবলৈ সক্ষম হৈছিল। মই একচুৱেলি এজন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ মেথমেটিক্স ডিপাৰ্টমেণ্টৰ শিক্ষক হয়। তো মোৰ তাৎছত বহুত ষ্টুডেণ্টছ থাকে। ষ্টুডেণ্টছবিলাকৰ থ্ৰুৱেদি মই কথাটো গম পালোঁ যে তাৰ কিছুমান লগৰ কিছুমানে ধৰক পইচা দি পেলাই ফেক পেপাৰ কিছুমান কিনিছে। ফেক পেপাৰ কিনাৰ পিছত তেওঁলোকে গুগল পে দি নম্বৰ পে কৰিছে। সেই পে কৰাৰ পিছত কিছুমান ফেক কুৱেশ্যন কিছুমান পঠাইছে যিবোৰ কুৱেশ্যন পৰীক্ষাৰ লগত নিমিলে। তো পৰীক্ষাত তাহাঁতি যেতিয়া দেখিলে যে তাহাঁতি ঠগন খালে, তাহাঁতি লগৰখিনিক কয় আৰু লগৰ কিছুমানে আহি পেলাই মোক কৈ দিলে ছাৰ এনেকুৱা কিছুমান ঘটনা ঘটিছে। আৰু সেই ঘটনাবোৰ মই শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াকো টুইটাৰ যোগে টেগ কৰি পেলাই তেওঁক অৱগত কৰাবলৈ চেষ্টা কৰিছিলো, কিন্তু তেওঁ কোনো গুৰুত্বই নিদিলে। কেমিষ্ট্ৰি পৰীক্ষাখন যিটো পৰীক্ষা আছিল প্ৰথমে, মই আৰু এটা কথা আপোনাৰ পৰা প্ৰথমে জানি ল'ব বিচাৰিছো, এই গোটেই ঘটনাটো কেতিয়া সংঘটিত হৈছিল, আপুনি কেতিয়া জ্ঞাত হৈছিল? মোৰ ওচৰত বায়'লজি পৰীক্ষা যিদিনাখন আছিল 6 মাৰ্চৰ দিনাখন, সেই বায়'লজি পৰীক্ষা দিনাখন মোৰ ওচৰত তথ্য কিছুমান আহি পৰিছিল এনেকে। হয়, শিক্ষাৰ্থীসকলে আপোনাক অভিযোগ উত্থাপন কৰিছিল? হয়, 6 মাৰ্চৰ দিনাখন যেতিয়া বায়'লজি পেপাৰখন ফেক বুলি ওলালে, কিছুমানে পইচা দি ক্ৰয় কৰিছিলে নিমিলিলে, তেতিয়া মোক স্ক্ৰীনশ্বটৰ সৈতে যোনটো নম্বৰত গুগল পে কৰিছিল সেই নম্বৰটো দিছে মোক তেওঁলোকে। কিন্তু যিহেতু পৰীক্ষা চলি আছিল, সেই সময়ত মেথমেটিক্স পৰীক্ষা হৈ যোৱা নাছিল, তো মই অকণমান দিন মনে মনে থাকিম বুলি ভাবি ল'লোঁ। কাৰণ সেইটো পৰীক্ষা চলি থকা টাইমত ছাত্ৰ ছাত্ৰীসকলক ডিষ্টাৰ্ব দিয়া হ'ব বা মানসিক প্ৰেছাৰ দিয়া হ'ব, সেইকাৰণে এইকেইদিন মই ৰৈ দিলোঁ। হয়, সেই নম্বৰটোৰ সৈতে আপোনালোকে পৰৱৰ্তী মুহূৰ্তত যোগাযোগ কৰিবলৈ চেষ্টা কৰিছিল নেকি, বা পৰৱৰ্তী মুহূৰ্তত সেই নম্বৰটোৰ বিৰুদ্ধে অভিযোগ আৰক্ষীৰ ওচৰত গৈ আপোনালোকে জনাইছিল নেকি? আৰক্ষীৰ ওচৰত মই এতিয়ালৈকে বৰ্তমান যোৱা নাই, কাৰণ মই টুইটাৰ যোগে টুইট কৰাৰ পিছতো যেতিয়া একো কোনো গুৰুত্ব তেওঁলোকে নিদিলে, তো মোৰ কোনো আস্থা নাছিল। আৰু যদি দৰকাৰ পৰে এতিয়া মই আৰক্ষীৰ ওচৰলৈ যাবলৈ ৰাজি আছো। হয় ডাঙৰীয়া, আপোনাৰ সৈতে সেই ফোন নম্বৰটো নিশ্চয় আছে? আছে আছে। হয়, আপুনি তেখেতৰ বিষয়ে কিবা ব্যক্তিগতভাৱে আপুনি অনুসন্ধান চলাই কিবা তথ্য লাভ কৰিবলৈ সক্ষম হৈছে নেকি? মই ব্যক্তিগতভাৱে একো ইনভেষ্টিগেশ্যন কৰা নাছিলোঁ, মই ৰৈ দিলোঁ, পৰীক্ষাটো শেষ হোৱালৈ মই ৰৈ আছিলোঁ। কিন্তু এয়া সম্পূৰ্ণৰূপে এটা ভুৱা প্ৰতিষ্ঠান হয়তো, আৰু আপুনি সন্দেহ কৰে নেকি যে এয়া আচলতে এটা বৃহৎ চক্ৰ থাকিব পাৰে? এয়া কেৱল যোৰহাটতে নহয়, অসমৰ বিভিন্ন প্ৰান্তত হয়তো শিক্ষাৰ্থীসকলৰ সেই যি পৰীক্ষাৰ আগমুহূৰ্তত তেওঁলোকৰ মনত যেনেকুৱা ধৰণৰ এটা চিন্তা থাকে, এটা হেঁচা থাকে যে কি আহিব কি নাহিব, সেই সময়খিনিৰ সুযোগ লৈ একাংশ ভুৱা চক্ৰই আচলতে শিক্ষাৰ্থীসকলক লুটিবলৈ চেষ্টা কৰি আছে নেকি, এনেধৰণে আপুনি সন্দেহ কৰে নেকি এয়া যেন এটা বৃহৎ চক্ৰ হ'ব পাৰে? যোৰহাট বা তিতাবৰতে নহয়, গোটেই অসমতে আছে বুলি মই ভাবোঁ, তিনিচুকীয়া হওক, গুৱাহাটী হওক, নগাঁও হওক। আৰু এইটো ভুল একদম গুৰিতে আমি শিক্ষামন্ত্ৰীলে মই ঠেলিম, মই একদম ডাইৰেক্টলি কৈছোঁ। কাৰণ শিক্ষামন্ত্ৰীক যেতিয়া কেমিষ্ট্ৰি পৰীক্ষাৰ দিনাখনে তেওঁলোকে তথ্য পালে যে কেমিষ্ট্ৰি পৰীক্ষাৰ পেপাৰখন লিক হৈছে, তেওঁলোকে কোনো তদন্ত নলৈ ডাইৰেক্টলি কৈ দিলে যে আমাৰ ওচৰত কোনো তথ্যই নাই, কেমিষ্ট্ৰি পৰীক্ষাটো সুকলমে পাৰ হৈ গৈছে। সেইটো ডাইৰেক্ট, সেইটো মৰাত্মক ভুল আছিল। কাৰণ সেইটো সুযোগ হিচাপে লৈয়ে এই গেং কিছুমান ওলাই পৰিলে যে তেওঁলোকে ভাবিলে যে কেমিষ্ট্ৰি পেপাৰে যদি ছাত্ৰ ছাত্ৰীয়ে কিনিছে, ফিজিক্সখন বায়'লজিখন মেথমেটিক্স কিয় নিকিনিব, তেনেকে বুলি ভাবি লৈ পেলাই এতিয়া গেং কিছুমান ওলাইছে। আমি আপোনাৰ পৰা সাংখ্যিকভাৱে জানিব বিচাৰিম, কিমান টকাত এখন প্ৰশ্ন কাকত ক্ৰয় কৰিছিলে ছাত্ৰ ছাত্ৰীয়ে? হয়, মই মোৰ ওচৰত যিটো স্ক্ৰীনশ্বট আছে মেছেজৰ, তাত ডাইৰেক্টলি লিখা আছে যদি বায়'লজি কুৱেশ্যন পেপাৰৰ 15 নম্বৰ লাগে এতিয়া 3000 টকা বিচাৰে, যদি গোটেই পেপাৰখন লাগে তেতিয়া 15000 টকালৈকে বিচাৰে। হয়, 15000 টকালৈকে বিচাৰে? হয় হয়, এইটো যথেষ্ট এটা এটা হেভি এমাউণ্ট এটা তেওঁলোকে বিচাৰিছে শিক্ষাৰ্থীসকলৰ পৰা। হয়, আৰু কিবা তথ্য আপুনি লাভ কৰিছিল তেওঁলোকৰ সৈতে? আৰু সেই যি যোগাযোগ, মই আৰু এটা কথা লগতে সংযোগ কৰিছোঁ, এই যে যোগাযোগ কৰা হয় শিক্ষাৰ্থীসকলৰ সৈতে, তেওঁলোকৰ সৈতে হোৱাটছআপতে কথা পাতে নে তেওঁলোকক কোনোবা শিক্ষাৰ্থীক তেওঁলোকে মুখামুখিকৈ আহিছে নেকি, কথা পাতিছে নেকি, এই ধৰণৰ কিবা তথ্য আহিছে নেকি? পাৰ্চনেলি ইণ্ডিভিজুৱেলি লং টক ডাইৰেক্ট মোবাইলৰ যোগে হয়, হোৱাটছআপ যোগে হয়, গুগল পে যোগে পেমেণ্ট হয়, তেনেকে। তাৰপাছত আৰু তেওঁলোকে যোগাযোগ বিচ্ছিন্ন কৰি দিয়ে? বিচ্ছিন্ন কৰি দিয়ে, যেতিয়া পেপাৰখন পইচাটো পাইছে তাৰপিছত যোগাযোগ বিচ্ছিন্ন কৰি দিয়ে তেওঁলোকে।
হয়, আমি ডাঙরিয়া এই মুহূর্তে আপনার ধন্যবাদ জানাইছো। আপনি গোটেখিনি কথা আমাক জানাইছে, ইমান সুন্দরকৈ আপনি গোটে তথ্যখিনি রাখিছে। আমি পরবর্তী মুহূর্তে পুনৰ আপনার কাষলৈ যাম আর এই কথাখিনি আসলতে কেনে ধরনে তদন্ত প্রক্রিয়া, আপনি যে ধরনের কলে যে বারে বারে আপনি টুইট করেছে, আপনি টুইট করার পাছতো আসলে কোনো ধরনের সদুত্তর আপনি পোৱা নাই বর্তমানলৈকে। আমি আমার জড়িয়ে আসলতে এই মুহূর্তে যদি শিক্ষা বিভাগের বিষয়াসকলে আমার এই খবরটা চাই আছে বা শিক্ষামন্ত্রীগুলি যদি চাই আছে, আমি দৃষ্টিগোচর করাব বিচারিছো এই সকল শিক্ষার্থীর মানসিক যে অবস্থা পরীক্ষার আগ মুহূর্তত সেই সুবিধাটা আদায় করেছে একাংশ দুষ্ট চক্রে, তার একটা ফলস্বরূপে এই ঘটনা সংঘটিত হয়েছে। এগারী শিক্ষকে এই অভিযোগ উত্থাপন করেছে যোরহাটের। আমি এই মুহূর্তে আপনার ধন্যবাদ জানাই আপনার বিদায় লো। আর শিক্ষকগুলিয়ে যে স্ক্রিনশট আমালে প্রেরণ করেছিল আমি সেই এই মুহূর্তে আপনার পুনর্বার দেখাই লো। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰত।